এফালে ধান পকিলে আৰু ইমান কুঁৱলী পৰিছে, আমি একচুৱেলি যাওঁৱেই গৈ হ'বলা। আৰু এইফালে পানী হেঁচি আছে, মাছ ধৰিবলৈ হোৱাই নাই। আৰু এইফালে পুখুৰীটো মানে আৰু 2-3 ঘণ্টামান লাগিব শুকাবলৈ, বহুত পানী আছে। এইফালে চাওক, মাছ ধৰিবলৈ হোৱাই নাই, এইফালে পানী হেঁচি আছে। মানুহবিলাক লগাই মেলি ল'ৰাকেইটা তাৰমানে ভাইটিহঁতে গ'লগৈ, আৰু এতিয়া এনেকৈ চলি আছে আৰু নিজে নিজে। ইফালে আৰু মাছ উঠি আছে, এইফালে মাছ ওলাব চাগে। মাছটো একচুৱেলি কি ক'ম, জনাবই জানেই আৰু, মানুহ থাকিলে ভিডিঅ' নবনাওঁ, মানুহ নাথাকিলে ভিডিঅ' বনাওঁ, লাজ লাগে। হেৰি, তোমাৰ চাইডৰ জঁপিয়া জঁপিয়া আহি আছে, তোমাৰ চাইডৰ জঁপিয়া জঁপিয়া আহি আছে। অঁ, সেইটো দূৰত, সেই দূৰৰ ফালে আছে, ইমান ডাঙৰ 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 মাছ আছে ন। ইফালে নিউজ চুজ কেবা হাই ক, যাব দে, যা তই এতিয়া যা, তই যা বাগান। আমাৰ ছাগলীকেইটা ইফালে আছে, আৰু 2-3টা মানে মোৰ হাজবেণ্ডৰ লগত একচুৱেলি কথা পাতিম বুলি কৈ আছে, নিশ্চয় দিম মই কথা পাতিবলৈ, কিয় নিদিম, বেয়া পাই গৈছেগৈ, দিম দিম, নিশ্চয় দিম কথা পাতিবলৈ, বেয়া নাপাবা। 5 কেজিমান বিকিলোঁ বাৰু, মানুহ আছিলে যে লাজ লাগে নহয় ভিডিঅ' বনাবলৈ, তেতিয়া নাই বনোৱা, এই অকল সেইখিনিয়ে, এইখিনি কাৱৈ, কাৱৈ ওলাইছিলে 2 কেজিমান। ইয়াত আছে অকল মাগুৰ, আছে মাগুৰ আৰু গৰৈ আছে, আৰু চেঙা আছে। চেঙা মাছ পাইছিলোঁ 5 কেজিমান, মাগুৰ পাইছিলোঁ 7 কেজিমান, আৰু আধা বিক্ৰী কৰিলে। আৰু এইখিনি কি বুলি কয়, এইখিনি শিঙি, শিঙি 12 কেজিমান, আধা বিক্ৰী হ'ল বাৰু, আৰু আধা আছে।